আজি কথালানি চুকৰ এলপি স্কুলখনত কিবা অনুষ্ঠান পাতিছে হেনো খবৰটো পাইছিলো তাকে তালৈ যাওঁ বুলি ভাবিছো মই যিজনী ঘৰটো যাওঁ বুলি ভাবি আছিলো তালৈ যোৱাও হ'ব আমাৰ আকৌ চেপেটি খেলত বৰ পাকৈত নহয় নকৈছোহে আৰু দেই যাওঁ লগত আমাৰ লালুকিকো লৈ যাওঁ ফুৰাও হ'ব খেল চোৱাও হ'ব বাবা আজি চেপেটি বাই ঘৰলৈ যাম কি মজা বলা বলা মা ওলাওঁগে বলা বাখন্তি তই চাই থাক তোক আজি মই কি কৰি আছো তই মোৰ চুলি টকলা কৰি তই হাঁহিব আহিছ এতিয়া তই তোক মই চাই ল'ম আজি লেডিজ এণ্ড জেণ্টলমেন এতিয়া আমি খেল আৰম্ভ কৰিম আপোনালোকে যেন খেলৰ মাজত কোনো কাজিয়াৰ সৃষ্টি নকৰে দেই এই অনুৰোধ থাকিলে এতিয়া আমাৰ প্ৰথম টিমটো আমি টিম হিচাপে ভাগ কৰিছোঁ আমাৰ প্ৰথম টিমটোত থাকিব ডাংকাটি বাখন্তি চেপেটি আৰু ডালিমী আৰু ছেকেণ্ড টিমটোত থাকিব ফুলেশ্বৰী বগীটি দীঘলী আৰু ফেচুকি আৰম্ভ কৰোঁ তেনেহ'লে দেই আজি মোৰ পৰা বাচি যাব নোৱাৰা তই মোৰ চুলি ছিঙিছিলি নহয় আজি তোৰ মই ভৰি ভাঙি আছো তই চাই থাক খাই আছো ৰ যাওঁ পলোৱাই ভাল ইয়াৰ পৰা Oh my god এইবোৰ কি হৈ গ'ল মোৰ ভৰিটো ভাগিলে ঐ চা মোৰ ভৰিটো ভাগিলে এই দীঘলীজনী মোৰ ভৰিটো নিলেক মাৰি দিলে নহয় মই পৰি গ'লো তই চিন্তা নকৰিবি তাই গেজু কৰিলে নহয় আমি বিজয়ী হ'ম তই চিন্তা নকৰিবি পাৰিম বুলি গম পালে যে সেইকাৰণে গেজু কৰিবলৈ আহিছে এই চব যে এতিয়া ধৰা পৰিম বুলি চব পলালে সিহঁতৰ গ্ৰুপত কোনো নাই অকল এজনী আছে এজনী কি জানো নাম চাম এজনী স্কাৰ্টে পিন্ধিছিলে ফৰকে পিন্ধিছে একো ক'ব নোৱাৰে হেল্ল' এক্সকিউজ মি মই বৰুৱানী হয় মিছেছ বৰুৱানী হয় মোক আপুনি কি স্কাৰ্ট পিন্ধিছেনে ফ্ৰক পিন্ধিছেনে ক'বলৈ আহিছে মই যেনেকৈ মই কমফৰ্ট পাইছোঁ মই সেনেকৈ পিন্ধি আহিছোঁ খেলিবলৈ আৰু গেজু কৰিছে কোনোবাই গেজু কৰিছে আপুনি মোক কেলৈ কথা শুনাইছে মই এনেই অলপ এনজয় কৰিবলৈ আহিছিলোঁ মোক বগীটিহে লগ ধৰি আনিছিলে মই নাজানো ইয়াত কিবা অনুষ্ঠান পাতিছে বুলি তাইহে মোক কৈছে এনেকৈ অনুষ্ঠান এটা পাতিছে বাইদেউ যায় নেকি ব'লক বুলি মই আগতে কলেজত চেম্পিয়ন আছিলোঁ সেইকাৰণে মই খেলিবলৈ আহিছোঁ ইয়াত অকণমান এক্সাৰচাইজ কৰা হ'ব বুলি আহিছিলোঁ মাইণ্ড ফ্ৰেছ কৰা হ'ব বুলি আহিছিলোঁ আকৌ মই কি জানো লোকে গেজু কৰিছে আপুনি মোক সেনেকৈ কথা নক'ব হয় জেণ্টলমেনসকল আপোনালোক কাজিয়া নকৰিব খেলত এইবোৰ থাকেই হৰা জিকা অকণমান দুখ পোৱা এতিয়া গেজু কৰিলে আৰু আপোনালোকে এতিয়া কাজিয়া চাজিয়া নকৰিব মই বাখন্তি দলক বিজয়ী ঘোষণা কৰি দিছোঁ আৰু এখেতক অকণমান মেডিকেল কৰিব লাগিব
মোৰ শাশুমা